हेलो फ्रेंड्स, नमस्कार সকলোকে। পুনৰবাৰ আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনালো। আশা কৰো সকলো ভালে আছে। বহুত দিন একো ভিডিও দিব পৰা নাই, গাটো ইমান ভাল নাছিলে যাৰ বাবে ভিডিও একো দিয়া নাই, লগতে বহুত বেছি এলাহ। সেইকাৰণে আজি ভাবিছোঁ দিনটো কি কৰো দেখুৱাম আপোনালোকক, অলপ অলপ দেখুৱাব কাৰণে চেষ্টা কৰিম। দেখিছেনে বগা পৰি আছে। একচুয়েলি গা ধুই পেলাই মুখত একো লগোৱা নাই, এনে মই ঘৰত থাকিলে নাৰিকল তেলে সানি থৈ দিওঁ, কিন্তু আজি লগোৱা নাই। মানে মুখত এটা ফেচ পেক লগাম, ঠাণ্ডা ছিজন, তো ভাবিছোঁ মানে মুখবিলাক হাতবিলাক সকলো ড্ৰাই হৈ গৈছে, ভাবিলোঁ এটা ফেচ পেক লগাম। সেইকাৰণে মুখত একো লগোৱা নাই এতিয়া, আৰু ফেচ পেকটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। সেইকাৰণে ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে, কমেণ্ট কৰি জনাব আপোনালোকে, লগতে লাইক কৰিব, ছাবস্ক্ৰাইব কৰি দিব। যিসকলে এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো, ছাবস্ক্ৰাইব কৰি দিব। বৰ বেছি কথা নকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। এই জাষ্ট চাহ খাব ওলাইছোঁ। চাহটো খাই লওঁ আৰু বাৰেণ্ডাতে বহি আছোঁ ৰ'দ পুৱাই। চাহটো খাই লওঁ, চাহ খাই পেলাই মই মোৰ ভিডিঅ'টো আৰম্ভ কৰিম। মোৰ পেকৰ বাবে সৰঞ্জামবিলাক ওলাই লৈছোঁ আৰু এই গোটেইখিনি বস্তু আমাৰ কিটচেনত থাকে, গোটেইখিনি সামগ্ৰী। এয়া এক চামুচ চাউলৰ গুড়ি, এক চামুচ বেচন ল'ব, বেচন এক চামুচ, আৰু এইখন ডাঙৰ হয় চামুচটো, ডাঙৰ চামুচেৰে লৈছোঁ মই। আৰু সেই হিচাপত সানি লৈ ল'ব, আধা চামুচতকৈ অকণমান বেছি লৈছোঁ মই সানি। আৰু বিলাহী ফালি থৈ দিছোঁ, নেমু টেঙাও ধুনীয়াকৈ ফালি থৈ দিছোঁ। নেমু টেঙাৰ ৰস ল'ব, নেমু টেঙাটোৰ বহুত ধুনীয়া ৰস, এক চামুচৰ বেছি ল'ব ৰস। মই এফাল লৈছোঁ, এফালৰ মোৰ ডাঙৰ চামুচেৰে এক চামুচৰ বেছি হৈছে ৰস। আৰু বিলাহী এটা, পকা বিলাহী এটা, পকা বিলাহীটো মাজতে অকণমান বেয়াই হৈ গ'ল ভিডিঅ'টো, পকা বিলাহীটো ধুনীয়াকৈ ৰসটো জুচটো মানে হাতেৰে ধুনীয়াকৈ চেপি ওলাই ল'ব পাৰে। মই বিলাহীটো বেছি পকি গৈছে কাৰণে মই ধুনীয়াকৈ হাতেৰে চেপি দিছোঁ, চেপি ওলাই লৈছোঁ ৰসখিনি। এনেকৈ মই দুটা ফালে লৈ ল'ম, দুফালে লৈ ল'ম, লৈ পেলাই এনেকৈ ধুনীয়াকৈ ৰসখিনি মই ওলাই লৈছোঁ। ওলাই লৈ এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰিব লাগিব, একেবাৰে মানে ধুনীয়াকৈ মিক্স কৰিব লাগিব, যাতে মানে বেচনৰ কোনো মানে গোটা বান্ধি থাকে। কেতিয়াবা বেচন আৰু চাউলৰ গুড়িটো মিক্স হৈ গ'লে অকণমান গোটাৰ নিচিনা হৈ থাকে, সেই গোটাটো যাতে নহয়, সেইকাৰণে ধুনীয়াকৈ অকণমান জোৰ দি পেলাই পেকটো বনাব লাগিব। ঠিক এনেকুৱা ধৰণৰ হ'ব লাগিব পেকটো, এনেকুৱা ধৰণৰ হ'লে ভাল হয়, তেতিয়া সুবিধা হয় আৰু, মানে পেকটো লগোৱাটো সুবিধা হয় আৰু পেকটো কামো বেছি দিয়ে এনেকৈ মানে লগালে। পেকটো ৰেডি হৈ গ'ল আৰু মই মোৰ হাতত এতিয়া লগাই আছোঁ। হাতত ধুনীয়াকৈ এনেকৈ ওপৰৰ ফালে, ওপৰৰ পৰ্চনটোত এনেকৈ লগাব আৰু অকণমান জোৰ দি লগাব, যাতে মানে হাতখনত অকণমান মানে গাৰ বলেৰে লগাব ধুনীয়াকৈ, তেতিয়া বেছি কামত আহে। আৰু এনেকৈ লগাই অকণমান 10 মিনিটমান শুকাব দিব, শুকাব দি পেলাই ৰাফ কৰিব, ধুনীয়াকৈ একেবাৰে ৰাফ কৰি দিব, হাতখন বিৰাট ধুনীয়া এটা শ্বাইনিং হয়। আৰু এই যে কিলা কুটি, এইখিনি যে কলা কলা পৰি থাকে বা আমাৰ আণ্ডাৰগ্ৰামছবিলাক যোনবিলাক আমাৰ কলা স্পট এটা হৈ যায়, সেইবিলাকত বিশেষকৈ বেছি ভাল এই পেকটো। এইটো অকল যে মুখতে লগাব পাৰে তেনেকুৱা নহয়, এইটো বডি ফেচ পেক হয়, আমি হোল বডিত লগাব পাৰোঁ, য'ত আমাৰ কলা কলা স্পট থাকে সেইবিলাকত, লগতে মুখততো মুখৰ কাৰণেতো বিৰাটে ভাল হয়। আৰু কিমান সুবিধাজনক ন, গোটেইখিনি বস্তু আমাৰ কিটচেনতে থাকে, কিটচেনৰ বস্তুৰেও আমি নিজকে ইমান ধুনীয়াকৈ ৰাখিব পাৰোঁ, য'ত আমাক পাৰ্লাৰৰ কোনো প্ৰয়োজনেই নাই, ঘৰতে থাকি আমি নিজকে ধুনীয়া কৰি ৰাখিব পাৰোঁ। আৰু এইবিলাক উপাদান একেবাৰে নেচাৰেল হয়, কোনো বস্তু মিক্স নাই, একো কেমিকেল নাই, যিবিলাক ইউজ কৰি আমাৰ, আমি যদিও তৎক্ষণাত একো বেনিফিট নাপাওঁ কিন্তু আমি, আমাৰ স্কিনত একো প্ৰব্লেম নহয়। সেইকাৰণে আৰু বেনিফিটো আমি পাম যদি আমি এইবিলাক ৰেগুলাৰ ইউজ কৰোঁ। এই পেকটো আপোনালোকে উইকলি 2 দিন ইউজ কৰিব,
বহুত ভাল ৰিজাল্ট পাব, বহুত ভাল, মোৰ নিচিনা আপোনালোকেও ইউজ কৰি চাব আৰু মোক জনাব কেনেকুৱা পায়। মুখখন ধুই আহিলোঁ মই আৰু মুখখন চাকচোন কি ধুনীয়া গ্ল' এটা আহিছে। ড্ৰাই হৈ আছিল এইখিনি মোৰ, এইবিলাক গোটেই নোহোৱা হৈ গ'ল। এতিয়ালৈকে মই মুখখন ধুই একো লগোৱা নাই মুখত, এতিয়া লগাম। চাওক মুখখন কি ধুনীয়া এটা গ্ল' হৈ আছে। এই পেকটো আপোনালোকে উইকলি টু ডেইজ লগাব, দুদিনকে লগাব, আৰু গৰম দিনৰ তুলনাত এনেও ঠাণ্ডা দিনত আমি আমাৰ ছালৰ যত্ন ল'ব লাগে। আৰু গোটেই বডিত লগাব পাৰে, লগতে হাতত, ভৰিত, আৰু যিখিনি ঠাই ধৰক কেতিয়াবা কিছুমান ঠাই ক'লা হৈ থাকে সেইখিনি জেগাত লগাব। আৰু এতিয়া মই এতিয়া অকণমান তেল লগাই দিওঁ। এইটো ঘিৰ বটলত ৰাখিছোঁ, মই নিজে ঘৰত বনাইছোঁ নাৰিকলৰ তেল। কিছুমান বস্তু মিক্স কৰিছোঁ, এল'ভেৰা, নৰসিংহৰ পাত সেনেকৈ বনাইছোঁ। আৰু ঘৰত থাকিলে এইটো ইউজ কৰোঁ আৰু ৰাতি ৰাতি এইটো ইউজ কৰোঁ মই নাইট ক্ৰীমৰ নিচিনা। আৰু বডিটো মই এইটোৱে লগাওঁ। দেখিছেনে কালাৰটো কেনেকুৱা হৈ গৈছে? এই ফেচ পেকটো লগাব আপোনালোকে আৰু জনাব কেনেকুৱা লাগিছে ব্যৱহাৰ কৰি, ব্যৱহাৰ কৰিব। এইডাল আমাৰ ঘৰৰে কৰ্দৈ গছ হয়। চাওকচোন কৰ্দৈ টেঙাবিলাক ইমান ধুনীয়াকৈ লাগি আছে, মই যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাইছোঁ। গছডালত একদম মানে ভৰি ভৰি কৰ্দৈ টেঙা লাগি আছে। মই কৰ্দৈ টেঙা পাৰিব গৈছোঁ, ভাবিছোঁ অলপ আচাৰ বনাওঁ আৰু লগতে অলপ কিবা চাটনি টাটনি বনায়ো খাওঁ, টেঙা খাব মন গৈ আছে, সেইকাৰণে মানে পাৰিব গৈছোঁ। আৰু ইমান ধুনীয়াকৈ পকি আছে, দেখিছেনে? মই যিমানখিনি পাৰোঁ জুম কৰি দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ, কাৰণ গছটো বহুত ওখ হয়, দেখুৱাবৰ কাৰণেও দিগদাৰে হয়, কিন্তু তথাপিও যিমানখিনি পাৰোঁ কৰি দেখাইছোঁ আৰু আপোনালোকক। আৰু মোৰ এইখিনি কৰ্দৈ মই আচাৰৰ কাৰণে থৈছোঁ, এইখিনি আচাৰ বনাম, আচাৰ বনাবৰ কাৰণে থৈ দিছোঁ মই। আৰু এইখিনি এতিয়া উঠি থকা হৈছে, এইখিনি খাম এতিয়া আমি গোটেইকেইটাই ৰ'দত বহি। চেনি, নিমখ, শুকান জলকীয়া পুৰি পেলাই দিছোঁ। এতিয়া ধুনীয়াকৈ আমাৰ ঘৰৰে খুৰী এজনীয়ে ধুনীয়াকৈ পিটিকি দিলে, একদম খাবৰ কাৰণে ৰেডি একদম। আৰু এতিয়া আমি ধুনীয়াকৈ কলপাত পাৰি লৈছোঁ আৰু গোটেইকেইটা বহি লৈছোঁ, মানে ল'ৰা ছোৱালীকেইটাক মাতিছোঁ খাবৰ কাৰণে। ৰ'দত একদম চোতালত বহি লৈছোঁ, বহি গ'লোঁ। এতিয়া কলপেটেঙা জুতি লোৱা হওক আৰু আমি গোটেইকেইটা একদম ধুনীয়াকৈ খাই আছোঁ। খানা বনাই আছে, মনেই মনে ভিডিঅ'টো মানে দেউতাই গম পোৱা নাই, মনে মনে কৰিছোঁ, গম পালে কালি পাৰিব। মই এয়া কৰ্দৈ পুৰি, কৰ্দৈ চাটনি বনাই আছে আৰু মাহৰ দালি বনাই আছে। মাহৰ দালি গেছত তুলি থৈ দিছে, একদম মানে উতলি আছে মাহৰ দালিখিনি। আৰু দেউতা একেবাৰে ব্যস্ত। এয়া মোৰ ভাতৰ কাঁহী, ভাত খোৱা হ'ল। ভিডিঅ'টো এইখিনিতে সামৰিম। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা পালে ভিডিঅ'টো। আৰু ফেচ পেকটো ইউজ কৰিব, বিৰাট ভাল ৰিজাল্ট পাব, কাৰণ মই নিজেও ইউজ কৰিছোঁ আৰু আপোনালোকক দেখুৱাইছোঁ বাৰু, লাইভ ৰিজাল্ট দেখাই দিছোঁ মই। ইউজ কৰিব আৰু ইউজ কৰি কেনেকুৱা পালে জনাব। আৰু যদি ভিডিঅ'টো ভাল লাগে, ভালেই লাগিব নিশ্চয়, বেয়াটো হ'ব নালাগে। নিজৰ ফ্ৰেণ্ড আৰু ফেমিলিৰ লগত শ্বেয়াৰ কৰি দিব যাতে ফেচ পেকটো সিহঁতৰো কামত আহে, কিয়নো ঠাণ্ডা দিনত তেনেকুৱা ধৰণৰ ফেচ পেক লগোৱা খুবেই প্ৰয়োজন, সেয়েহে ইউজ কৰিব। আৰু ভিডিঅ'টো কেনেকুৱা পালে চাইজ জনাব, মোক কমেণ্ট কৰি জনাব কেনেকুৱা পালে। বৰ বেছি দীঘল নকৰোঁ ভিডিঅ'টো, এইখিনিতে সামৰিম। আকৌ অতি সোনকালে
নতুন ভিডিও এটাত লগ পাম। বাই বাই।